ৱেলকাম বেক গাইজ, আজিৰ এই ভিডিঅ'টোত তোমালোকক স্বাগতম জনাইছোঁ। তো ভিডিঅ'টো চাই থাকা একেলগে ভাল ভাল কিছুমান ইনফৰ্মেশ্যন পাবা, কিছুমান ইনফৰ্মেশ্যন নহয় আজিৰ এইটো ভিডিঅ' টেক্সো নহয় অভিয়াছলি। তো আজিৰ এই ভিডিঅ'টোত মই তোমালোকৰ কাৰণে লৈ আহিছোঁ যে ইণ্টাৰনেট বন্ধ হ'ব নেকি 48 আৱাৰ্ছৰ কাৰণে, ঠিক আছে? তো 48 আৱাৰ্ছ পিছত আমাৰ ইণ্টাৰনেট বন্ধ হৈ যাব নেকি? তোমালোকে চাগে নিউজত দেখা পাই আছা, সকলো চেনেলবিলাকত দেখা পাই আছা যে ইণ্টাৰনেট বন্ধ হৈ যাব 48 আৱাৰ্ছৰ কাৰণে। তো চাই থাকা ইয়াৰ ভিডিঅ'টো শেষলৈকে, ভাল লাগিব নিশ্চয়। আৰু ভাল লাগিলে নীলমণিক চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাৰিবা, আৰু ওচৰতে থকা ঘণ্টিৰ এখন বজাবলৈ নাপাৰিবা, ঠিক আছে? তো মই ষ্টাৰ্ট কৰোঁ। তো তোমালোকক মই তোমালোকে শুনিছা চাগে অসম বন্ধ বা ভাৰত বন্ধ, বাট ইণ্টাৰনেট বন্ধ হয়, ঠিক আছে? তো ইণ্টাৰনেট বন্ধ হোৱাৰ কাৰণ এটাই, তো এইটোত মেইণ্টেনেঞ্চ ৱৰ্ক চলিব। তো মই তোমালোকক মেইণ্টেনেঞ্চ ৱৰ্ক মানে কি সেইটো মই বুজাই দিছোঁ। তো এইটো তোমালোকে PC দেখা পাই আছা ছাইডত, তো PC যদি কিবা কাৰণত বেয়া হৈ যায়, এইটো ভাল নকৰিলে মানে আমি ইউজ কৰিব পাৰিম নেকি, ইউজফুল হৈ থাকিব নেকি? নহয় ন? তো যদি কম্পিউটাৰটো চলাব মন আছে তেতিয়াহ'লে ভাল কৰিব লাগিব, তাৰপিছত ইউজ কৰিব লাগিব। তো ঠিক তেনেদৰে তোমালোকে চাগে গেম খেলিছা লাইক COC বা বেং, ঠিক আছে, খেলিছা। তো তাতো মেইণ্টেনেঞ্চ ব্ৰেক দিয়ে, ঠিক আছে? মেইণ্টেনেঞ্চ ব্ৰেক দিয়ে মানে কি, যিবিলাক ডেভেলপাৰ থাকে, ডেভেলপাৰবিলাকে যিবিলাক মানে কি বাগছ থাকে সেইবিলাক ভাল কৰিবলৈ ট্ৰাই কৰে, ঠিক আছে, ফিক্স কৰিবলৈ ট্ৰাই কৰে। আৰু যেতিয়া ভাল ফিক্স হয় তেতিয়া তাৰপিছত আৰু মেইণ্টেনেঞ্চ ব্ৰেকটো অ'পেন কৰি দিয়ে, মানে ভাল কৰি দিয়ে। যিখিনি প্ৰব্লেম থাকে বা যি কিবা ৰিপেয়াৰ কৰিব লাগে, তো কিবা ৰিপেয়াৰ কৰে বা কিবা চাই যে কিবা ফিক্স আছে নে নাই, কিবা প্ৰব্লেমছ আছে নে নাই, ঠিক আছে? আৰু এইটো ট্ৰাই কৰে যিমান পাৰে বেটাৰ কৰিবলৈ, ঠিক আছে? তো ইণ্টাৰনেটটো বহুত সময়ৰ পৰা চোৱা নাই, তাত বহুত কিবাকিবি হৈ আছে বা বহুত কিবাকিবি প্ৰব্লেমো আহিছে চাগে, যাৰ ফলত আমিও কিছু কেতিয়াবা প্ৰব্লেম মানে কি লাইক ফেচ কৰিবলগা হয়, ঠিক আছে? তো এতিয়া তোমালোকৰো ইণ্টাৰনেট বন্ধ হৈ যাব পাৰে, কিন্তু তাৰ কাৰণে কি, তাৰ কাৰণে কিছুমান ৰুলছ আছে। তো যেতিয়া ইণ্টাৰনেটটো বন্ধ হ'ব, তো গোটেই গ্ল'বেলি বন্ধ হ'ব, মানে লাইক গোটেই বিশ্বৰ ইণ্টাৰনেট বন্ধ হ'ব, তো গোটেই ৱৰ্ল্ডৰ পৃথিৱীত মানে কি লাইক বন্ধ হ'ব ইণ্টাৰনেট। তো কিছুমান ৰিজন আছে তোমাৰ, তো তোমালোকে যি ছাৰ্ভিচ প্ৰভাইডাৰ, কিছুমান ছাৰ্ভিচ প্ৰভাইডাৰ ইউজ কৰি আছা লাইক ভোডাফোন, MTL, BSNL, জিঅ', এয়াৰটেল, তোমালোকে যদি BSNLৰ ব্ৰডবেণ্ডো ইউজ কৰি আছা তেতিয়াহ'লেও কিছুমান যদি সিহঁতৰ কোম্পানীয়ে লাইক তোমালোকৰ কোম্পানীয়ে ইণ্টাৰনেট প্ৰভাইডাৰ কোম্পানীয়ে যদি তোমালোক মানে সিহঁতৰ কিছুমান ৰুলছ ফ'ল' কৰা নাই যাৰ কাৰণে ইণ্টাৰনেটটো বন্ধ কৰিব, কিছুমান ৰুলছ থাকে তাৰ আগতে ৰুলছবিলাক ফ'ল' কৰিব লাগে, যদি ফ'ল' কৰা নাই তেতিয়াহ'লে তোমালোকে লাইক নটিফিকেশ্যন পাই যাবা। নটিফিকেশ্যন মানে কি, তোমালোকৰ ইণ্টাৰনেট মানে কি অ'পেন নহ'ব, আৰু তোমালোকে লাইক এইখন পেজ পাই যাবা, ঠিক আছে? এই পেজখন মই তোমালোকক দেখাই দিছোঁ স্ক্ৰীণখনত। তো পেজখনত গৈছা যদি আৰু কি কৰিবা, ইণ্টাৰনেট নাই, তো গেম খেলা, ইয়াৰ গেম খেলিবলৈ ট্ৰাই কৰা। যদি তুমি কম্পিউটাৰৰ পৰা ডেস্কটপৰ পৰা কম্পিউটাৰ ইউজ কৰি আছা মানে নেট ছাৰ্ফ কৰি আছা, তেতিয়াহ'লে তুমি স্পেচ বাৰটো টিপি দিয়া মানে স্পেচ বুটনটো টিপি দিয়া কীবৰ্ডত, আৰু গেমটো প্লে হৈ যাব, ঠিক আছে? তো গেমটো এনজয় ল'ব পাৰিবা অলপমান। তো নেক্সট যদি তুমি মোবাইলৰ পৰা ইউজ কৰি আছা তেতিয়াহ'লে ইয়াৰ ডাইনাছৰটো দেখা পাই আছা, ডাইনাছৰটোত ক্লিক কৰি কিনে ওপৰৰ ফালে উঠাই দিয়া, দাঙি দিয়া ডাইনাছৰটো, তো তেতিয়া গেমটো প্লে হৈ যাব আৰু তুমি এনজয় হৈ ল'ব পাৰিবা। নেট নাথাকিলে কি হ'ল, অলপমান গেমেৰে ইণ্টাৰেষ্ট লোৱা। তো ভিডিঅ'টো চোৱাৰ বাবে ভাল লাগিল, ভিডিঅ'টো চালা ভাল লাগিল, লাইক কৰিবা, শ্বেয়াৰ কৰিবা, প্লাছ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। তো নীলমণিক হয় চেনেলটো নাম, তো তোমালোকে গম পোৱা, ইয়াৰ শ্বেয়াৰ কৰিবা যাতে সকলোৱে গম পাওক আৰু ভাল ভিডিঅ'জ বনাওঁ সেইটো গম পাবা। তো বিশেষ একো প্ৰব্লেম ল'ব লগা নাই, নহ'বও পাৰে, কাৰণ মোৰ ফালৰ পৰা নকওঁ, মোৰ ফালৰ পৰা অপিনিয়ন আছে, নহ'বও পাৰে ইণ্টাৰনেট মেইণ্টেনেঞ্চ ব্ৰেকটো। তো চাই থাকা ইয়াৰ, তোমালোকে গম পাবা মেইণ্টেনেঞ্চ ব্ৰেক হ'লে, কাৰণ তোমালোকৰো ইণ্টাৰনেট নচলিব, মোৰো ইণ্টাৰনেট নচলিব, মই ভিডিঅ' আপলোড কৰিব নোৱাৰিম, ঠিক আছে? তো ভিডিঅ'টো চোৱাৰ বাবে ভাল লাগিল, ধন্যবাদ। তাৰপিছত অতিকৈ শেষত জয়াই অসম, অহাকালি লগ পাম ঠিক একে সময়লৈকে, একে সময়তে, সময়কে নহয় সময়তে, তেতিয়ালৈকে পিছ আপ, অ'কে বাই।